আপুনিও যদি ৰাতি এনেধৰণৰ সপোন দেখিছে তেন্তে ইয়াক খুব বেছি শুভ বুলি কোৱা হয় সপোন আমি প্ৰত্যেক মানুহে দেখোঁ আপুনিও দেখে ময়ো দেখোঁ প্ৰত্যেকেই দেখো কিন্তু কি সপোন দেখিলে শুভ বা কি সপোন দেখিলে অশুভ আপুনি জানেনে যদি নাজানে ভিডিঅ'টো আপোনাৰ বাবে ভিডিঅ'টো চালে আপুনি গম পাব কি সপোন দেখিলে খুব বেছি শুভ বুলি কোৱা হয় আপুনি যদি আপোনাৰ ইউটিউব ফেচবুক অথবা ইনষ্টা লিগেল আৰু অৰ্গেনিকভাৱে গ্ৰোথ কৰিব বিচাৰে আমাৰ লগত যোগাযোগ কৰিব আপুনি আমাৰ পৰা লিগেল ভিউজ লীগেল ছাবস্ক্ৰাইবাৰ লীগেল ফলোৱাৰছ এই সকলোবোৰ লীগেল আৰু অৰ্গেনিকভাৱে ল'ব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ নাইন এইট ছিক্স ফ'ৰ এইট জিৰ' এইট ছেভেন টু ওৱান আপুনি আমাৰ হোৱাটছএপত মেছেজ কৰিব আপোনাৰ ক্ৰাইটেৰিয়াখিনি জনাই দিব আৰু আপোনাক আমাৰ তৰফৰ পৰা ফোন কৰা হ'ব এতিয়া আমি জানো বলক ৰাতি আপুনি কি সপোন দেখিলে খুব বেছি ভাল বুলি কোৱা হয় প্রথম আপুনি যদি ৰাতি সপোনত নদী দেখিছে বা বৈ থকা পানী দেখিছে তেন্তে আপুনি বুজা উচিত যে এইটো এটা অত্যন্ত ভাল সপোন আচলতে আমি কি হয় যেতিয়া আমি বেয়া সপোন দেখোঁ সেই সপোনবোৰ আমি কাৰোবাৰ নহয় কাৰোবাৰ আগত ব্যক্ত কৰোঁ কোৱা হয় যে সপোনবোৰ যেতিয়া আপুনি কৈ দিয়ে সেই সপোনবোৰ নফলে তেনেক্ষেত্ৰত আপুনি যদি সপোনত নদী দেখিছে বা বৈ থকা বতি পানী দেখিছে ইয়াক বহুত ভাল সপোন বুলি কোৱা হয় আপুনি কাৰো আগত ব্যক্ত নকৰিব দ্বিতীয়তে হৈছে আপুনি যদি সপোনত গাখীৰ দেখিছে বা দৈ দেখিছে আৰু সেই গাখীৰ বা দৈ যদি আপুনি কোনোবা সৰু পোৱালীয়ে বা সৰু ল'ৰা ছোৱালীয়ে আপুনি খাই থকা দেখিছে ইয়াকতো আৰু বেছি ভাল সপোন বুলি কোৱা হয় গতিকে এনেকুৱা সপোন যদি দেখে আপুনি কেতিয়াও কাকো নক'ব আৰু একেবাৰে শেষত আপুনি যদি সপোনত দেখিছে সেউজীয়া ঘাঁহনি বা সেউজীয়া বন এই কথা আপুনি কাৰো আগত নক'ব কাৰণ এইটো এটা খুব বেছি ভাল সপোন বুলি কোৱা হয় সেউজীয়া ঘাঁহনি বা সেউজীয়া বন দেখিলেও আপুনি কেতিয়াও কোনো মানুহৰ আগতেই নক'ব